এভরিওয়ান, আজি মানে এটা বিশেষ ভিডিও আৰম্ভ কৰিবলৈ ওলাইছো। বিশেষ ভিডিওটো এনেকুৱা ধৰণৰ, আজি আমি আমাৰ কোচ ৰাজবংশী সভাখনৰ বিষয়ে আমি কিছু মন্তব্য জানিবলৈ চেষ্টা কৰিম আমাৰ বিশিষ্ট ব্যক্তিসকলৰ পৰা। আহকচোন আমি সেই বিশিষ্ট ব্যক্তিসকলৰ পৰা আমি সেই আমি কথাবোৰ জানো। আহকচোন, সভাখন বহি আছে, এখন কাৰ সভা হয়? এখন কোচ ৰাজবংশীৰ সভা। কোচ ৰাজবংশী কেতিয়াৰ পৰা চলি আহি আছে? এইটো তাৰিখটো যে আমাৰ হেৰি চিজিখনত খালে মই গম পাম হৈছে। কেনেধৰণৰ সভা এইখন? নিজৰ অঞ্চলৰ সভা নে আপোনালোকৰ নিজা সভা এইখন? এইটো যেমন আমাৰ মধুকুচি হাছাং মধুকুচি কোচ ৰাজবংশী আমাৰ অঞ্চলৰ তাৰমানে সভা। আমি যদি কোচ ৰাজবংশী নহয় এইটো আমাৰ বহুত জনগাঠনি আমাৰ আমাৰ বেলেগ বেলেগ ধৰণৰ আছে। ইয়াৰ বহুত জনগোষ্ঠী মানে ইয়াত আহি বহুত ঘৰো আছে, ঘৰো আছে, ঘৰো আছে, ঘৰণীয়া মানুহ আছে আমাৰ ইয়াত। আমাৰ এই চব মিলি পেলাই আমাৰ ডেকা মানুহ আছে, এই মিলি পেলাই আমি এই কলিত মানুহ আছে, মিলি পেলাই আমি এই সভাখন আমি কৰা হয়। নাট নাট গোষ্ঠী আছে আমাৰ এইখন সভা। আচলতে আমাৰ মাঘী পূৰ্ণিমাত হয়। আচ্ছা, এই মাঘী পূৰ্ণিমাটো আমাৰ মাঘী পূৰ্ণিমাতে হয় আৰু পূৰ্ণিমাতে হয় আমাৰ। আচলতে এই মাঘী পূৰ্ণিমাটো কেতিয়া হয়? চিলাৰাই দিৱসত মানে ইমান জড়িত হয়। আচ্ছা, জড়িত লাগি মানে কৰা হয় আৰু কৰা হয় বীৰ চিলাৰাইৰ আমাৰ। আচ্ছা, এই দিৱসৰ লগত জড়িত হৈ আমাৰ মাঘী পূৰ্ণিমাত আমাৰ এই সভাখন হয়। ইয়াত বীৰ চিলাৰাই সন্মান কৰি ভাল ভাল অকল কোচ ৰাজবংশীয়ে নহয়, ইয়াত কলিতা সম্প্ৰদায় হওক, নাট সম্প্ৰদায় হওক, ভৰণী হওক, বড়ো হওক, আমাৰ বড়ো কছাৰী যিখন আছে আমাৰ শৰ্মা হওক, আমাৰ যিখিনি ইয়াত সম্প্ৰদায় আছে জড়িত হৈ এই অঞ্চলত হাছাং মধুকুচি অঞ্চলত আটাই আমাক সহযোগিতা কৰি আছে, আমাক সহযোগ কৰিছে। আৰু সেইকাৰণে আমি এক বিশাল সমাজত আমি আবদ্ধ হৈছোঁ। এতিয়া যদিও আমি কোচ ৰাজবংশী বুলি কৈছোঁ, আচলতে আমাৰ ভুল হ'ব তাতে। আমাক বৃহত্তৰ সমাজে আমাক বৃহত্তৰ আমাক এই অনুষ্ঠানে সহাৰে জনাইছে, য'ত নেকি আমি আমি বহুত ওপৰলৈ গৈছোঁ বুলি ভাবিছোঁ। নিশ্চয় নিশ্চয় নিজকে ভাবিছোঁ আৰু। আৰু এই কোচ সম্প্ৰদায়ৰ কোচ সম্প্ৰদায়ৰ যিটো অনুষ্ঠান চিলাৰাই দিৱসক লৈ আমি কৰিছোঁ, বীৰ চিলাৰাই যেনেকৈ বিশ্ববীৰ মহাবীৰ বিশ্ব চিলাৰাই মহাবীৰ বুলি আমি আখ্যা দিব পাৰোঁ আৰু সেই আখ্যা বজাই ৰাখি আছোঁ আমি। আৰু আমাৰ লগতে অন্য সম্প্ৰদায়বিলাকো আমাক সহযোগ কৰিছে। অৰ্থাৎ হয় চিলাৰাই এজন বীৰ আছিল, অসমৰ নহয় ভাৰতৰ নহয় পৃথিৱীৰ বীৰ আছিল। সভা চাব আহিছে নহয় জানো? নিশ্চয়। আচ্ছা, আপুনি সভাখন চাই কেনে পাই আছে? একদম সু হ'ব, ধুনীয়া। আপোনাৰ পৰিয়ালবৰ্গ আহিছে নেকি? পৰিয়ালবৰ্গ দুয়োটা আহিছিলে। আচ্ছা, এতিয়া মাৰটো আহিছে। আচ্ছা, এতিয়া মোৰ পৰিয়াল অহা নাই, এতিয়া মই অকলে আহিছোঁ আৰু মোৰ লগত বন্ধু আছে। এতিয়া বৰ্তমান লগত নাই, বাৰে বোধ আছে। আমাৰ সভাখন চিলাৰাই দিৱসৰ উপলক্ষে আৰম্ভ কৰিছোঁ। এই ইয়াতে প্ৰাপ্ত আছিল বেলেগ জেগাত। জন্ম হৈছিল 1937 চনত। এতিয়া বৰ্তমান ইয়াৰ বয়স 84-84 বছৰ হ'ল। ইয়াৰ ভিতৰত এটা কথা, মাঘী সভাৰ তাৎপৰ্যতা এইটোৱে, ইয়াতে বছৰৰ মূৰত প্ৰত্যেকেই ইয়াতে লগ হয়। হিন্দু মুছলমান খ্ৰীষ্টান আৰু নানা জাতিৰ মানুহৰ লগত ইয়াত আমি কথা বতৰা পাতোঁ, দুখ দুখৰ কথা আলোচনা কৰোঁ, ইজনে আন এজনক মনৰ ভাৱ প্ৰকাশ কৰে। আৰু ইয়াতে এটা ডাঙৰ মাহাত্য আছে, এই থানত এইখন থান আছিলে, তাৰপিছত মন্দিৰ হ'ল। এইটো মন্দিৰ হ'ল গোপাল মন্দিৰ। এই থানৰ মাহাত্য চলি যদি মাত নোলায়, সৰু কেঁচুৱাই যদি মাত নোলায়, এতিয়া যদি ইয়াত আগবঢ়ায় বা ডোনেশ্যন আগবঢ়ায়, তেতিয়া খুব কম সময়ৰ ভিতৰত যিটো মাত পোৱা যায়। আৰু ছোৱালী যদি পুষ্পিত নহয়, তেতিয়াহ'লে যদি ইয়াত এখন ভকি আগবঢ়ায়, সেই ছোৱালীও আমাৰ বহুত দেখিছোঁ তেওঁ পুষ্পিত হয়। তাৰপিছত ল'ৰা ছোৱালীও যদি কিছুমান শাৰীৰিক বা মানসিক চিন্তাত জন্ম নহয়, তেতিয়াহ'লে ইয়াতে নবেদ আগবঢ়াই বহুত ফল লাভ কৰিছে। ধন্যবাদ।
আমি প্রত্যেকবারে আমি ইয়াত আহোঁ, আমি সকলকে লগ পাওঁ, আমি সকলো মানে এটা মিলিত হওঁ আৰু মনৰ মানে ভাবৰ আদান প্ৰদান কৰোঁ। গতিকে আমাৰ খুবেই ভাল লাগে, সেইকাৰণে এৰিব নোৱাৰোঁ এই অনুষ্ঠান। প্ৰত্যেক বছৰে আমি ইয়ালৈ আহোঁ। আমাৰ এই মাঘী সভাটো গোপাল থান মন্দিৰ, এইটো গোপাল থান মন্দিৰ আজি 84 সংখ্যক এইটো মাঘী সভা। আৰু এই মাঘী সভাৰ লগত সংগতি ৰাখি বীৰ চিলাৰায় উৎসৱটো আমি প্ৰতি বছৰে পালন কৰি আহিছোঁ। আৰু ইয়াত কি হৈছে হোমযজ্ঞ হয়, আমি প্ৰতি বছৰে ইয়াত পাৰ্টি, যাত্ৰা পাৰ্টি, নাগাৰানাম আদি কৰি অনুষ্ঠান পৰিৱেশন কৰা হয়। আৰু ইয়াত ৰাইজৰ আমি যথেষ্ট সঁহাৰি পাওঁ, যে ভৱিষ্যতে এই অনুষ্ঠানটো ভালধৰণে চলি যোৱাৰ কাৰণে আমি আশা ৰাখিছোঁ। আৰু সমূহ ৰাইজক আমি আহ্বান কৰোঁ যাতে উদ্যোগ প্ৰসাৰ দি হয় এই অনুষ্ঠান। আৰু এই গোপাল ধন্যবাদ। এই মাঘী সভাখন নিষ্ণাতা ইয়াৰ বিভিন্ন অঞ্চলৰ বৰ্ণ নিৰ্বিশেষে অংশগ্ৰহণ অংশগ্ৰহণ কৰি কৰিব বুলি মোৰ দৃঢ় বিশ্বাস। যে ইয়াত যিখিনি ইয়াত জড়িত হৈ আছে সেই ইয়াৰ আৱাস পোৱা সদৌ শেষত মই কোচ কমিটিৰ সমূহ কৰ্মকৰ্তা তথা ইয়াৰ উপস্থিতসকলক ধন্যবাদ জনাইছোঁ আৰু মোৰ হৃদয় অন্তৰৰ পৰা নমস্কাৰ। আমাৰ কোচ কমিটি সভাখন যোৱা 28 তাৰিখৰ পৰা আৰম্ভ হৈছে, আজি শেষৰ দিন। যোৱা 27 তাৰিখে বিশ্ব মহাবীৰ চিলাৰ লগত সংগতি ৰাখি আমাৰ হাছং মধুবংশী কোচ কমিটিক সমূহ ৰাইজে এই মাঘী সভা উদযাপন কৰিছে। সেইদিনা ৰাতিপুৱা দাৰুণ পতাকা উত্তোলন, বীৰচিলাৰ মাল্যাৰ্পণ, স্মৃতিতৰ্পণ, তাৰপিছত কাৰ্যালয় উদ্বোধন কাৰ্যসূচীৰে, ভাগৱত ভ্ৰমণ কাৰ্যসূচীৰে, ভাগৱত পাঠ কাৰ্যসূচীৰে সেইদিনা দিনটো সামৰণি কৰি গধূলি বন্তি প্ৰজ্বলন কৰে। ইয়াত সমাগম হয়, তাৰপিছতেই সাংস্কৃতিক ডেন্স প্ৰতিযোগিতা আৰম্ভ কৰি সিদিনা আজি ৰাতিপুৱাৰ পৰা এই যি আমাৰ সমূহ ৰাইজে বছৰীয়া পৰৱৰ্তী
ধন্যবাদ জ্ঞাপন করেছি রাজবংশী দেব। ইয়াত থাকি আজি বহুত বহুত মানে ভাল লাগিছে, গতিকে আমি ভাষা নাই কেনেকুৱা ভাল লাগিছে। গতিকে আমাৰ এনেকৈ তাৰমানে অনুষ্ঠানত চলি থাকিলে আরও তারমানে উন্নতি হবো বলে আশা করো। এটা আমার মিলিজুলি আমি যাতে সকলে থাকবে পারো সেই তারমানে ভগবানের ওসর প্রার্থনা করে মোট বক্তব্য। ধন্যবাদ ধন্যবাদ। অন্য এটা দেখবলে পাইছো, আমি অন্য এজন আছে দেখবলে পাইছো, আমি অন্য এজনক দেখবলে পাইছো যে আমার ভরলক্ষ হিসেবে আছে। আমি দেখবলে পাইছো যে আপনার কেনেকুৱা লাগিছে যে এনে এনেকুৱা পরিস্থিতি থাকি বা এনেকুৱা শাসন চলা আপনার কেনেকুৱা লাগিছে, আপনার নিজের মন্তব্যটো? মন্তব্য মানে এনেকুৱা হয়েছে এতিয়াও ঘৰত যাবার ইচ্ছাই না যায় সমাজখান দেখি গেলে এনেকুৱা ফূৰ্তি এটা মনটো এটা উচ্চ ঘৰত যে ত্ৰিচলি আছে পৰিয়ালগিলাখন আছে গোটেই সেইটোৰ কাৰণে আমাৰ ভাৱ অহাই নাই, গতিকে ৰাইজৰ মানুহক সকলোকে দেখাৰ কাৰণে আমাৰ খুব আনন্দিত। গতিকে এই মহোৎসৱ তহচিলদাৰা দিৱসটো প্ৰতি বছৰে এনেকৈ আমি পালন কৰা বুলি খুব আনন্দ উপভোগ কৰিব পাৰিম। কিমান বছৰ হ'ল আপোনালোকে ইয়াত থকা? এতিয়া আমিতো আজি 11 বছৰ মানে থাকিলোঁ ঘৰৰ হিচাপে ঘৰলৈ, তাৰে আগত মই ছেক্রেটেৰী আছিলোঁ 2 বছৰে, তারপরে সেটা বাদ দিলো। বাদ দি পেলে 2 বছরমান মানে আহো এনে কিন্তু জড়িত হওয়া কিন্তু কোনো দায়িত্ব এটা থাকার কারণে মোক আজি 10 বছরে তারমানে নিয়োগ করে থাকে দিছে। মানে মিটিংগুলি আমার নাহয় কিন্তু মোক পাতি থাকে দিয়ে, কে যে ভাল পায় কে বেয়া পায় মই না জানো। সেই আমার মজা দেখবলে এই অনুষ্ঠানটোত আমার বিনিয়োগ আছে আজিলৈকে চলি আছে। এই অনুষ্ঠানটো আমি চলাই আহিছোঁ, সেইকাৰণে আমি এই বস্তু যিখন আমি সব মাঘী সভা পাতোঁ এই সভাখন আগন্তুক আৰু বিশেষভাৱে নিব পাৰোঁ কাৰণে চেষ্টা কৰিছোঁ। আৰু আমাৰ কি হয় দেখাছে আমাৰ তেওঁলোককো আমি আগ্ৰহেৰে এই অনুষ্ঠানত আহিবলৈ কোৱা হৈছে। তেখেতসকলে সেই তেখেতসকলো আহিছে, গতিকে বাকী আমি সভা চলাই আছোঁ আৰু চলাই থাকিম। আমি এই যিটো মন্দিৰত আপোনালোকৰ এই তোমাৰ সভা হৈ আছে, এই মন্দিৰৰ মাহাত্ম আছে, কি মাহাত্ম আছে আপুনি কিবা জানে নেকি? এই বিষয়ে কিবা ক'ব নেকি? এই মন্দিৰটোৰ মাহাত্ম হ'ল সকলোৱে চলি আছে। ইয়াত ধৰক কাৰোবাৰ ল'ৰা ছোৱালী যদি খোজকাঢ়িব নোৱাৰে তেওঁলোকে অন্য একো দিব নালাগে, থকি এখন কলে থোক পকা কলে থোক দিলে তেওঁলোকে সেই ল'ৰা ছোৱালী ব্যৱহাৰ হৈ যায়। আমাৰ প্ৰমাণ আছে আৰু আমি প্ৰমাণ পায়ে আছোঁ আৰু তেনেকুৱা বহুত সাহিত্য আছে। কাৰোবাৰ যদি ল'ৰা ছোৱালী জন্ম পোৱা নাই ইয়াত থকি এখন দি সেৱা এটা লৈ তেওঁলোকে এইফালৰ পৰাও মানে সফল হৈছে। এইখিনিতে আমি মাহাত্যৰ কথা কৰোঁ আৰু ঘটি আছে যে এইখিনিতে মই শেষ কৰি বিলাই চাহ। আপোনাৰ এই কেনেকুৱা লাগিছে আপোনাৰ? মোৰ তাৰমানে ভাল লাগিছে, মই ৰাজীৱ কাৰণে চাহি বিলাই আছোঁ। হয় হয়। অঁ অঁ। এতিয়া আপুনি কোচ ৰাজবংশী বিষয়ে অলপ কিবা মন্তব্য দাঙি ধৰিব নেকি? আমার কোচ রবীন্দ্রী হল আমার সরু জাতি, ছবিতে সরু জাতি হলি আমার কোচ রবীন্দ্রী আমি একটা হলো সব যোগাযোগ আছে সবে আমি একে কোচ রাসে হোক বা বড়োই হোক বা মুসলিমে হোক আমি একটা মানুষ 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 জাতি ঘিরে ধরলে আপনার সব আমি একা মানুষ আমার পূজাখান ভয়া চলি হলে কথাটো। আমাৰ যে কোচ ৰাজবংশী গামোচাখন আছে, গামোচাখনৰ বিষয়ে কি ক'ব? গামোচা আপুনি লোৱা নাই তথাপিও আপুনি সেই গামোচাৰ বিষয়ে কি ক'ব? আমাৰ ইয়াতো বহুত কোচ ৰাজবংশী মানুহ আছে, সেই কোচ ৰাজবংশী মানুহৰ সেই গামোচাবিধ নাই। এতিয়া গামোচাবিধ নাই ঘটনা নেকি? গামোচাবিধ তাৰমানে গামোচা আমাৰ আমাৰ এই বিহু গামোচা থাকাই আৰু গাত ভাল লাগে। ধন্যবাদ।